বহাগৰ 2 তাৰিখে বঙাইগাঁও কেন্দ্ৰীয় বিহু উদযাপন সমিতিয়ে জুবিন গাৰ্গৰ সংগীতৰ অনুষ্ঠান আয়োজন কৰিছে। আমি এই চেগতে বঙাইগাঁও কেন্দ্ৰীয় বিহু উদযাপন সমিতিক আমি বঙাইগাঁও জিলা কোচ ৰাজমাত্ৰ সন্থাই আহ্বান জনাব বিচাৰিছোঁ, তেখেতসকলে জুবিন গাৰ্গৰ সংগীতৰ অনুষ্ঠান বাতিল কৰিব লাগে, যিহেতু জুবিন গাৰ্গে সমগ্ৰ কোচ জনগোষ্ঠীৰ ওচৰত এতিয়ালৈকে ক্ষমা খোজা নাই। আমি কোচ জনগোষ্ঠীৰ ওচৰত ক্ষমা নোখোজালৈকে আমি বঙাইগাঁও জুবিন গাৰ্গৰ সংগীতৰ অনুষ্ঠান কৰিব নিদিম, এয়া আমাৰ স্থিতি আমি অটল। জুবিন গাৰ্গে কিছুদিন পূৰ্বে গোৱালপাৰাত কমতাপুৰ ৰাজ্যৰ বিৰোধিতা কৰিছিল, মুকলিকৈ বিৰোধিতা কৰিছিল আৰু ৰাইজক আহ্বান জনাইছিল কমতাপুৰ ৰাজ্যৰ বিৰোধী কৰিবৰ কাৰণে। আৰু সেইকাৰণে আমি জুবিন গাৰ্গক কমতাপুৰ বিৰোধী শ্লোগান দিয়াৰ বাবে আমি বঙাইগাঁও জিলাত তেখেতক সংগীতৰ অনুষ্ঠান কৰিব নিদিম, এইটো আমাৰ স্থিতি স্পষ্ট। যদি কৰে তেখেতে সংগীতৰ অনুষ্ঠান, বঙাইগাঁও জিলা প্ৰশাসনে জগৰীয়া হ'ব। কিবা যদি অপ্ৰীতিকৰ ঘটনা সংঘটিত হয় সেয়া সম্পূৰ্ণ জগৰীয়া হ'ব বঙাইগাঁও জিলা প্ৰশাসন আৰু উদ্যোক্তা সমিতি। বহাগৰ 2 তাৰিখে বঙাইগাঁও কেন্দ্ৰীয় বিহু উদযাপন সমিতিয়ে জুবিন গাৰ্গৰ সংগীতৰ অনুষ্ঠান আয়োজন কৰিছে। আমি এই চেগতে বঙাইগাঁও কেন্দ্ৰীয় বিহু উদযাপন সমিতিক আমি বঙাইগাঁও জিলা কোচ ৰাজমাত্ৰ সন্থাই আহ্বান জনাব বিচাৰিছোঁ, তেখেতসকলে জুবিন গাৰ্গৰ সংগীতৰ অনুষ্ঠান বাতিল কৰিব লাগে, যিহেতু জুবিন গাৰ্গে সমগ্ৰ কোচ জনগোষ্ঠীৰ ওচৰত এতিয়ালৈকে ক্ষমা খোজা নাই। আমি কোচ জনগোষ্ঠীৰ ওচৰত ক্ষমা নোখোজালৈকে আমি বঙাইগাঁও জুবিন গাৰ্গৰ সংগীতৰ অনুষ্ঠান কৰিব নিদিম, এয়া আমাৰ স্থিতি আমি অটল। জুবিন গাৰ্গে কিছুদিন পূৰ্বে গোৱালপাৰাত কমতাপুৰ ৰাজ্যৰ বিৰোধিতা কৰিছিল, মুকলিকৈ বিৰোধিতা কৰিছিল আৰু ৰাইজক আহ্বান জনাইছিল কমতাপুৰ ৰাজ্যৰ বিৰোধী কৰিবৰ কাৰণে। আৰু সেইকাৰণে আমি জুবিন গাৰ্গক কমতাপুৰ বিৰোধী শ্লোগান দিয়াৰ বাবে আমি বঙাইগাঁও জিলাত তেখেতক সংগীতৰ অনুষ্ঠান কৰিব নিদিম, এইটো আমাৰ স্থিতি স্পষ্ট। যদি কৰে তেখেতে সংগীতৰ অনুষ্ঠান, বঙাইগাঁও জিলা প্ৰশাসনে জগৰীয়া হ'ব। কিবা যদি অপ্ৰীতিকৰ ঘটনা সংঘটিত হয় সেয়া সম্পূৰ্ণ জগৰীয়া হ'ব বঙাইগাঁও জিলা প্ৰশাসন আৰু উদ্যোক্তা সমিতি। বহাগৰ 2 তাৰিখে বঙাইগাঁও কেন্দ্ৰীয় বিহু উদযাপন সমিতিয়ে জুবিন গাৰ্গৰ সংগীতৰ অনুষ্ঠান আয়োজন কৰিছে। আমি এই চেগতে বঙাইগাঁও কেন্দ্ৰীয় বিহু উদযাপন সমিতিক আমি বঙাইগাঁও জিলা কোচ ৰাজমাত্ৰ সন্থাই আহ্বান জনাব বিচাৰিছোঁ, তেখেতসকলে জুবিন গাৰ্গৰ সংগীতৰ অনুষ্ঠান বাতিল কৰিব লাগে, যিহেতু জুবিন গাৰ্গে সমগ্ৰ কোচ জনগোষ্ঠীৰ ওচৰত এতিয়ালৈকে ক্ষমা খোজা নাই। আমি কোচ জনগোষ্ঠীৰ ওচৰত ক্ষমা নোখোজালৈকে আমি বঙাইগাঁও জুবিন গাৰ্গৰ সংগীতৰ অনুষ্ঠান কৰিব নিদিম, এয়া আমাৰ স্থিতি আমি অটল। জুবিন গাৰ্গে কিছুদিন পূৰ্বে গোৱালপাৰাত কমতাপুৰ ৰাজ্যৰ বিৰোধিতা কৰিছিল, মুকলিকৈ বিৰোধিতা কৰিছিল আৰু ৰাইজক আহ্বান জনাইছিল কমতাপুৰ ৰাজ্যৰ বিৰোধী কৰিবৰ কাৰণে। আৰু সেইকাৰণে আমি জুবিন গাৰ্গক কমতাপুৰ বিৰোধী শ্লোগান দিয়াৰ বাবে আমি বঙাইগাঁও জিলাত তেখেতক সংগীতৰ অনুষ্ঠান কৰিব নিদিম, এইটো আমাৰ স্থিতি স্পষ্ট। যদি কৰে তেখেতে সংগীতৰ অনুষ্ঠান, বঙাইগাঁও জিলা প্ৰশাসনে জগৰীয়া হ'ব। কিবা যদি অপ্ৰীতিকৰ ঘটনা সংঘটিত হয় সেয়া সম্পূৰ্ণ জগৰীয়া হ'ব বঙাইগাঁও জিলা প্ৰশাসন আৰু উদ্যোক্তা সমিতি।